OBC কোন কোন জাতির লোক OBCর অন্তর্ভুক্ত বিরোধী হসাকয়ে মুসলমানক OBC স্বীকৃতি দিব নেকি প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে প্রায় প্রতিখন নির্বাচনী সভাতে মুসলমান সম্পর্কত মন্তব্য দিবলৈ পাহৰা নাই কংগ্রেসৰ পৰিয়ালতন্ত্ৰক আক্ৰমণ কৰাৰ সমান্তৰালভাৱে কংগ্রেসে ক্ষমতালৈ আহিলে মুসলমানক সম্পত্তি ভগাই দিব মুসলমানৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰিব বুলি প্ৰধানমন্ত্ৰী মোদিয়ে প্ৰতিখন সভাতে মন্তব্য কৰি আহিছে কিন্তু প্ৰকৃতাৰ্থত ভাৰতীয় সংবিধানত OBC বুলি কোনো বিশেষ জাতি আছেনে কি আছে সংবিধানত ভাৰতীয় সংবিধান অনুসৰি আদিবাসী আৰু জনজাতীয় লোকৰ বাবে সংৰক্ষণৰ ব্যৱস্থা আছে কাৰণ ভাৰতৰ সংবিধান প্ৰণেতা ভীমৰাও আম্বেদকাৰে সমাজৰ প্ৰতিটো বৰ্গৰ বাবে উন্নয়ন বিচাৰিছিল সেয়ে এই সময়ত একেবাৰে পিছপৰা হিচাপে চিহ্নিত জনজাতীয় আৰু আদিবাসী লোকসকলৰ বাবে বিশেষ সংৰক্ষণৰ ব্যৱস্থা কৰিছিল সংবিধানত ঠিক সেইদৰে দলিত শ্ৰেণীৰ লোকসকলৰ বাবে বিশেষ সংৰক্ষণৰ ব্যৱস্থা কৰিছিল দলিত শ্ৰেণীত অন্তৰ্ভুক্ত জাতিৰ লোকসকলে কৰা কামবোৰ সাধাৰণতে আন মানুহে নকৰিছিল সেয়ে দলিতসকলক অনুসূচিত জাতিত অন্তৰ্ভুক্ত কৰি বিশেষ সুবিধা দিছিল তৃতীয় সংৰক্ষণ আছিল OBCৰ বাবে OBC মানে কোনো জাতি বা ধৰ্মৰ মানুহ নহয় OBC মানে এটা শ্ৰেণী অৰ্থাৎ আদাৰ বেকৱাৰ্ড ক্লাছ এই শ্ৰেণীটোত সামাজিকভাৱে পিছপৰা শ্ৰেণীৰ সকলো লোকেই অন্তৰ্ভুক্ত হয় OBCৰ সংৰক্ষণৰ ক্ষেত্ৰত কোনো বিশেষ ধৰ্মৰ কথা নাই প্ৰাচীন ভাৰতীয় সমাজ ব্যৱস্থাত নাপিত ধুবি আদিৰ কামবোৰ কৰা লোকসকলৰ কষ্ট অনুপাতে উপাৰ্জন কৰিব পৰা নাছিল সংবিধান প্ৰণেতাসকলে যিহেতু সমাজৰ সম উন্নয়ন আৰু সম বিকাশত গুৰুত্ব দিছিল সেয়ে OBC শ্ৰেণীত হিন্দু মুছলমান সকলো ধৰ্মৰে লোক আগৰ পৰাই আছিল ইয়াত কোনো নতুনত্ব নাই কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী সভাবোৰত OBC যেন ইমান দিনে হিন্দুৰ বাবেহে সংৰক্ষিত আছিল তেনেদৰে বুজাব বিচাৰিছে তদুপৰি প্ৰধানমন্ত্ৰী মোদীয়ে যেনেকৈ সংৰক্ষণৰ বিষয়টো ইছ্যু বনাবলৈ চেষ্টা কৰিছে যেন তেওঁ সংৰক্ষিত লোকসকলক বিভিন্ন সা সুবিধা আগবঢ়াই আহিছে প্ৰকৃতাৰ্থত সংৰক্ষণে কেৱল চৰকাৰী চাকৰি পোৱাৰ ক্ষেত্ৰতহে সহায় কৰে প্ৰধানমন্ত্ৰী মোদীৰ দিনত 83% যুৱ প্ৰজন্মৰ লোকেই কৰ্মহীন বিগত 5টা বছৰত দেশৰ 15খন ৰাজ্যত 41 বাৰ বিভিন্ন চাকৰিৰ বাবে অনুষ্ঠিত পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিল হোৱাৰ বাবে পৰীক্ষা বাতিল কৰিবলগীয়া হৈছিল তদুপৰি বিগত 17 আৰু 18 ফেব্ৰুৱাৰীত উত্তৰ প্ৰদেশত কনিষ্টেবল চাকৰিৰ বাবে পৰীক্ষা অনুষ্ঠিত হৈছিল যদিও পিছত প্ৰশ্নকাকত ফাটিল হোৱাৰ বাবে পৰীক্ষা বাতিল কৰিবলৈ বাধ্য হৈছিল কনিষ্টেবলৰ চাকৰিৰ বাবে আবেদন কৰিছিল 48 লাখ লোকে ডাবল ইঞ্জিনৰ চৰকাৰ চলি থকাৰ লগতে যোগী আদিত্যনাথৰ দৰে BJPৰ অন্যতম এগৰাকী সফল মুখ্যমন্ত্ৰী থকাৰ পিছতো উত্তৰ প্ৰদেশত নিবনুৱাৰ সংখ্যাই চকু কপালত তুলিছে সকলোৰে তদুপৰি অগ্নিবীৰৰ দৰে চাকৰিৰ জৰিয়তে মাত্ৰ 4 বছৰ কাম কৰি অৱসৰ ল'বলগীয়া কৰ্মসংস্থাপনৰহে ব্যৱস্থা কৰিছে কেন্দ্ৰৰ মোদী চৰকাৰে এই বিষয়বোৰ তল পেলাবলৈকে কংগ্ৰেছ ক্ষমতালৈ আহিলে মুছলমানক সংৰক্ষণ দিব বুলি অপপ্ৰচাৰ চলাইছে প্ৰধানমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীয়ে মুছলমানৰ সংৰক্ষণ সম্পৰ্কত কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিছে বিহাৰৰ প্ৰাক্তন উপমুখ্যমন্ত্ৰী তেজস্বী যাদৱে যাদৱে সামাজিক মাধ্যমত লিখিছে OBC অৰ্থাৎ অন্যান্য পিছপৰা শ্ৰেণীত যে মুছলমানৰ কিছুসংখ্যক লোক গুজৰাটতো আছে সেই বিষয়টো গুজৰাটৰ এই তালিকাতে স্পষ্ট তেওঁৰ এক্স হেণ্ডেলত লিখিছে যে মোদীজীয়ে 13 বছৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰা গুজৰাটত মুছলমান লোকো অন্যান্য পিছপৰা শ্ৰেণীত অন্তৰ্ভুক্ত হৈ আছে মোদী আৰু গোদি মিডিয়াই জনা উচিত যে OBCয়ে বিশেষ কোনো জাতি বা কোনো ধৰ্মক প্ৰতিনিধিত্ব নকৰে বৰঞ্চ ই সামাজিকভাৱে পিছপৰা সকলো ধৰ্মাৱলম্বী লোককেই প্ৰতিনিধিত্ব কৰে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট